আজি আমাৰ বিলেশপৰা মহকুমা জিলা দাবী সমিতি বিলেশপৰা মহকুমা দিবতৰ কাৰ্যালয়ত গণ অৱস্থানৰ জৰিয়তে আমি অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক বিলেশপৰা মহকুমা দিবতৰ জৰিয়তে স্মৰণপত্ৰ প্ৰদান কৰিম যে আমাৰ বিলেশপৰা মহকুমাখনৰ সকলো ধৰণৰ সা সুবিধা থকাৰ পিছত চৰকাৰী কাৰ্যালয় জনসংখ্যা প্ৰায় 12 লাখ সকলো ধৰণৰ সুবিধা থকাৰ পিছত বিলেশপৰা মহকুমাখনক 2013 চনৰ পৰা আমি দাবী উত্থাপন কৰি আহিছোঁ যে বিলেশপৰা মহকুমাক জিলা ঘোষণা কৰিব লাগে কিন্তু অসমৰ চৰকাৰখনে কোনো ধৰণৰ বিলেশপৰা মহকুমাক জিলা ঘোষণা কৰা হোৱা নাই আজি বিলেশপৰা মহকুমাত বিভিন্ন ৰাজনৈতিক দল বিভিন্ন অৰাজনৈতিক দল সংগঠনৰ বিষয়ববীসকলে জনসাধাৰণে একত্ৰিতভাৱে আমি ছাত্ৰ আজি ল'ৰা ছোৱালীসকলে আমি দাবী উত্থাপন কৰিছোঁ যে বিলেশপৰা মহকুমাক অতি সোনকালে জিলা ঘোষণা কৰক আমাৰ এই দাবী যেতিয়ালৈকে চৰকাৰ মানি নলব তেতিয়ালৈকে আমাৰ এই চৰকাৰৰ পৰা আদায় কৰাৰ কাৰণে যিকোনো কাৰ্যসূচী বিভিন্ন ধৰণৰ কাৰ্যসূচী আমি পালন কৰি যাম আৰু অহা কালিৰ পৰা 20 তাৰিখৰ পৰা যিটো অসম বিধানসভাৰ অধিৱেশন চলিব এই অধিৱেশনত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিলেশপৰা মহকুমাখনক জিলা ঘোষণা কৰিব লাগে নহ'লে অহা 23 জানুৱাৰী মাহৰ 26 তাৰিখত যাতে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিলেশপৰাবাসী ৰাইজক এটা বাৰ্তা দিয়ে যে বিলেশপৰা মহকুমাখনক আমি জিলা হিচাপে ঘোষণা কৰিলোঁ আৰু যদি 26 তাৰিখে যদি জিলা হিচাপে ঘোষণা নকৰে তেনেহ'লে চৰকাৰৰ পৰা জিলা আদায় কৰাৰ ক্ষেত্ৰত আমি সকলো ধৰণৰ কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম।